আমি অসম জাতীয় পৰিষদে কোভিডকালীন সময়ছোৱাত অসম চৰকাৰে যিমানবোৰ অৰ্থ ব্যয় কৰিলে, ক'ত ক'ত কৰিলে, কি কি কামত কৰিছিল, এই সকলোবোৰৰ সন্দৰ্ভত আমি এখন শ্বেতপত্ৰ প্ৰকাশ কৰিবলৈ ৰাজ্য চৰকাৰক দাবী জনাইছোঁ। একে সময়তেই কোভিডকালীন সময়ছোৱাৰ সামগ্ৰিক ব্যয় ভাৰত চৰকাৰৰ এক নিৰপেক্ষ সংস্থাৰ দ্বাৰা অডিট কৰাবৰ বাবে আমি দাবী জনাইছোঁ, আৰু এই সন্দৰ্ভত ভাৰতৰ প্ৰধানমন্ত্ৰী আৰু কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীলৈ আমি পত্ৰ প্ৰেৰণ কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। ভিডিঅ'টো 15 এপ্ৰিল 2020 তাৰিখৰ, আৰু এই ভিডিঅ'টো এনি লাইভ টেলিভিশ্যন চেনেলৰ এটা বাতৰি, ৰাষ্ট্ৰীয় উত্তৰ পূৰ্বাঞ্চল ভিত্তিক এটা ৰাষ্ট্ৰীয় পৰ্যায়ৰ বুলি তেখেতসকলে কয়। এনি লাইভ হৈছে, আপোনালোকে জানে, অসমৰ বৰ্তমানৰ মাননীয় মুখ্যমন্ত্ৰী তেখেতৰ সহধৰ্মিনী এই প্ৰতিষ্ঠানটোৰ লগত জড়িত। নিউজ লাইভ বিল্ডিঙতে একেলগে তেখেতসকলৰ এই এই চেনেলটোৰ অফিচ। সেই বাতৰিটো আপোনালোকক আমি দেখুৱাই আছোঁ। Assam today became the first state in the country to receive a consignment of medical supplies from China. A special Blue Dart Boeing 752 cargo flight from China's Guangzhou city landed in Guwahati at around 8:30 p.m. today with safety kits. And the special cargo flight brought tons of PPE kits, ventilators and other essential items meant to assist in the fight against COVID-19 pandemic. Kitsor juramaribor babe sinor Guangzhou pradeshor pura etia bisholeke PPE kits kroy kori thoka hoise. Bharat sarkare itimoddhe kichu PPE kits dekhor babe kroy korisil aru gutei bisor rashtrobilake PPE kits tar sinar pura Guangzhou pradeshor pura ক্ৰয় কৰি আছে। আমি চেষ্টাত আছিলোঁ যাতে আমি বৰ্তমান 1000, 2000, 3000 কিনি আছিলোঁ। আমাৰ মনত সংশয় আছিলে যদি PPE কিটছ কেতিয়াবা কমি যায় আমাৰ ডক্টৰ নাৰ্ছসকলে ডিউটি কৰিব ভয় খাব, ডিউটি কৰিব নোৱাৰিব। আমি এটা চেষ্টাৰ পিছত আজি প্ৰথমবাৰৰ বাবে খুব সম্ভৱ ভাৰত চৰকাৰে কিনিছে, কিন্তু ৰাজ্য চৰকাৰ হিচাপে আমি প্ৰথম ডাইৰেক্ট আজি ইম্পৰ্ট কৰিবলৈ সফল হ'লোঁ। 50,000 PPE কিটছ আজি আমাৰ মাজত একেলগে আহি পৰিলে। কালি আমি সেইবিলাক চেক কৰাৰ পিছত ভিডিঅ'টো চেক কৰিলে আপোনালোকে ডিটেইলছটো পাব, আৰু বাকী আপোনালোকেতো নিশ্চয় জানে কথাখিনি। আৰু সেই কাৰ্গো বিমানখন গ্ৰহণ কৰিবৰ বাবে, সেইখনক ৰিচিভ কৰিবৰ বাবে সেই সময়ৰ স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া গুৱাহাটীৰ বিমানবন্দৰলৈ গৈছিল আৰু অতি গৌৰৱেৰে এই ঘোষণাখিনি কৰিছিল, যিটো ঘোষণা আমি আপোনালোকে ইতিমধ্যে শুনালোঁ যে 50,000 PPE কিট অসম চৰকাৰে ক্ৰয় কৰিছে চাইনাৰ গঞ্জাও প্ৰদেশৰ পৰা। আৰু ভাৰতবৰ্ষত এইটোৱে প্ৰথম ইনষ্টেঞ্চ, প্ৰথম ঘটনা যে ৰাজ্য চৰকাৰ এখনে প্ৰত্যক্ষভাৱে চাইনাৰ পৰা 50,000 PPE কিট সংগ্ৰহ কৰিছে। সেই সময়ত আমি আনন্দ পাইছিলোঁ যে হয়, অতি দক্ষতাৰে অসম চৰকাৰে এই সমস্যাৰ সমাধান কৰিব বিচাৰিছে। পৰৱৰ্তী সময়ত কেইটামান কথাৰ সন্দেহৰ আৱৰ্তলা আহিছিল। সেইটো হ'ল যে সেই PPE কিটসমূহ ব্যৱহাৰ হোৱা নাই বুলি বিভিন্ন মহলত চৰ্চিত হৈছিল। সেই সময়ত আমিও এই বিষয়ে সামাজিক মাধ্যমযোগে প্ৰশ্ন তুলিছিলোঁ যে 50,000 PPE কিট ক'ত আছে, ব্যৱহাৰ হৈছে নে নাই। আমি শুনিবলৈ পোৱা মতে সেইসমূহ ব্যৱহাৰ উপযোগী নাছিল, বিশেষজ্ঞসকলে ব্যৱহাৰ উপযোগী বুলি প্ৰমাণিত কৰা নাছিল, যাৰ বাবে সেই PPE কিটসমূহ ব্যৱহাৰ হোৱা নাছিল। এতিয়া গুৰুত্বপূৰ্ণ কথাটো হ'ল যে আমাৰ হাতত এখন RTI ৰিপ্লাই এটা পৰিছে NHMৰ, আপোনালোক দিম। ইয়াত RTIটোত কোনোবা এজনে কৰিছিল RTIখনত জানিব বিচাৰিছিল যে অসম চৰকাৰে 50,000 PPE চাইনাৰ পৰা কিনাৰ বিনিময়ত কিমান টকা ব্যয় কৰিছিল। আৰু একেধৰণৰ ইয়াত যিমানবোৰ প্ৰশ্ন আছে আপোনালোকক মই এইখন দিম, গোটেই উত্তৰবোৰত NHMএ জানিবলৈ দিছে যে অসম চৰকাৰে বিশ্বৰ কোনো দেশৰ পৰা, চাইনাৰ পৰা PPE কিটকে ধৰি কোনো সামগ্ৰী কেতিয়াও ক্ৰয় কৰা নাই।
সেই সময়ৰ স্বাস্থ্যমন্ত্ৰীয়ে কৈছিল যে ভাৰতৰ প্ৰথম ৰাজ্য অসম, আমি প্ৰথমবাৰৰ বাবে পিপি কিট ক্ৰয় কৰিছোঁ প্ৰত্যক্ষভাৱে। NHMএ ৰিপ্লাই দিছে যে অসম চৰকাৰে কোনো পিপি কিট চাইনাৰ পৰা ক্ৰয় কৰা নাই আৰু তাৰ বিনিময়ত এপইচাও অসম চৰকাৰৰ ফাণ্ডৰ পৰা এপইচাও পিপি কিট চাইনাৰ পৰা ক্ৰয় কৰাৰ বিনিময়ত ব্যয় কৰা নাই। এতিয়া আমাৰ মনত অহা প্ৰশ্নবোৰ হ'ল যে সেই সময়ৰ স্বাস্থ্যমন্ত্ৰীয়ে সত্য কথা কৈছিল নে এতিয়া অসম চৰকাৰৰ স্বাস্থ্য বিভাগৰ NHMএ সত্য কথা কৈছে? কোনটো সঁচা? এইটো অসমৰ মানুহৰ জনাৰ অধিকাৰ আছে।